हाय फ्रेंड्स, वेलकम टू माय चैनल लंगा गर्ल कश्मीर। आज आपको ऊर लो चैलेंज फोर भिडिओ बेसि देरी नक आज भिडिओ आरम्भ करो। आज आम उपस्थित आज एगी नाचनी और सोचन नाम कि घर कत तुम नाम तो कि नमस्कार मोर नाम श्री पाही बरा। तुम घर कत विहु शिकी आसा ना निजे निजे मैं नाचि नाचिशा आगते शिकिल ঝুলিয়াজন আর এই নাচনীজনী উপস্থিত আছে তেওঁলোকক খুদু আছো তেওঁ নাম কি তোমার নাম কি নমস্কার মোৰ নাম সি দুলা হৈয়া তোমার ঘৰ কোন মোৰ ঘৰ কুমাদলি তুমি ঢোল বজাব জানা ন এতিয়া এক অকন মানে নাচনীজনী খুদু তোমার নাম কি নমস্কার মোৰ নাম সি শান্তি বাই হৈয়া তোমার ঘৰ কোন কুমাদলি তুমি কোন ক্লাসত পঢ়া হ্যাঁ কোন ক্লাসত পঢ়া ক্লাস 1 অ ঠিক আছে एक ही हुरे बजाला
শিকিছানে নাই তুমি প্ৰথম ট্ৰাই কৰিছা? আগতে শিকিছো। অ ঠিক আছে দিয়া। তো আজি আছিল ইমানেই। যদি ভাল পালে লাইক কৰিব, কমেন্ট কৰিব এণ্ড শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্রাইব কৰিব। ধন্যবাদ, জয় আহক।